সন্ধান নাই মোস্ট ওয়ান্টেড ওসি বিমান রয়ৰ। এই পর্যন্ত নিষ্প্রভ বিফল নলবাৰী আৰক্ষী। যোৱা পাঁচটা দিনে ঘগ্রাপাৰ থানাৰ নিলম্বিত ওসি বিমান রয়ৰ সন্ধান উলিওৱাত ব্যর্থ নলবাৰী আৰক্ষী। নে থানাৰ ভিতৰতে কিশোৰীৰ নগ্ন ফটো তুলি অসম আৰক্ষীক লজ্জানত কৰা ওসি বিমান রয়ক বিচাৰিবলৈ সদিচ্ছাৰ অভাৱ নলবাৰী আৰক্ষীৰ। নে আৰক্ষীৰ আৰক্ষীৰ প্ৰতি অহেতুক দৰদ? এইখিনিতে কৈ থোৱা ভাল যে ওসি বিমান রয়ক পলায়ন কৰাৰ সুবিধা কৰি দিছিল স্বয়ং নলবাৰী আৰক্ষীয়েই। ওসি বিমান রয়ৰ সাক্ষ্য গ্ৰহণ কৰাৰ পিছত সকলো স্পষ্ট হৈ পৰাৰ পাছতো ওসি বিমান রয়ক যাবলৈ দিছিল খুদ নলবাৰী আৰক্ষীয়েই। আৰু এই কুলাংগাৰ ওসি বিমান রয়ক এতিয়া বিচাৰি পোৱা নাই নলবাৰী আৰক্ষীয়ে। অৱশ্যে ইয়াৰ বাবে টেনশ্যন নল'বলৈ আহ্বান খুদ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ইমান কিয় চিন্তা কৰিছে, ক'তনো যাব, ভাৰতৰ ভিতৰতে আছে, আহি এদিন ওলাবই, ইমান টেনশ্যন লৈ থাকিলে আমাৰ অসুবিধাহে, পুলিচে ক'ত যাব? এতিয়াতো যিমান মানুহ পলাতক হৈ থাকে 7 দিন 8 দিন 2 দিন 10 দিনৰ পিছততো আহি ওলাই, যদি এই ইহ সংসাৰত থাকেতো ওলাব, যদি কিবা কাৰণত তেওঁ নিজে ভাবে যে মই আৰু নোলাওঁৱেই তেতিয়া বেলেগ কথা, গতিকে মোটামুটি এইটো লৈ ইমান টেনশ্যন ল'ব নালাগে। প্ৰশ্ন হয় কিশোৰীৰ নগ্ন ফটো তুলি আখুৰিক তৃপ্তি পোৱা ওসি বিমান রয় এতিয়া ক'ত? ক'ত আত্মগোপন কৰিছে ধুৰন্ধৰ আৰক্ষী বিষয়াজনে? নে অগ্ৰিম জামিনৰ বাবে গোপনে প্ৰস্তুতি চলাইছে ওসি বিমান রয়ে? নলবাৰীৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট পৰাগৰ সৈতে হিৰণ্য ভট্টাচাৰ্য আৰু ভাস্কৰ ডেকা ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।